Reliance Jio an ek hafoilo homot Jio wireline or grahokor hoinkiai otikrom korise 2 lakh rajyo 2 lakh luke sundorbhabe upobhog korise Jio broadband aro entertainment or heba aro ei totthyo hodori korise bhartiya telecom niyantran কর্তৃপক্ষই জিওৰ প্ৰতি গ্ৰাহকৰ সমাদৰ বৃদ্ধিয়ে অসমৰ টেলিকম বজাৰত জিওক প্ৰভাৱশালী কৰি তুলিছে জিওৰ অসমৰ ঘৰুৱা ব্ৰডবেণ্ড বজাৰৰ 61.3% দখল কৰি আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছে আনফালে জিওৰ সমগ্ৰ দেশজুৰি নিজৰ সেৱা শক্তিশালী কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে 2024 চনৰ এপ্ৰিল মাহতে জিওৰ দেশজুৰি 355,915 জন নতুন গ্রাহকক সংযোজন ঘটাইছে ভাৰতত জিওৰ মুঠ গ্রাহকৰ সংখ্যা এতিয়া হৈছে 1,23,88,665 জন হৈছে গৈ আৰু জিওই এতিয়া সমগ্র দেশতে নিজৰ ইন্টাৰনেট সুবিধা বৃদ্ধি কৰাত দেশত জিওৰ প্ৰতি গ্রাহকৰ সমাদৰ বৃদ্ধি পাইছে